স্যার নমস্কাৰ মই খাইছো গাঁৱৰ আলি আলি গাঁৱৰ তৰফৰ পৰা মই সকলো ধেমাজিবাসী তথা অসমবাসী সমূহ মিচিং অনামিচিং সকলো ৰাইজলৈ মোৰ তৰফৰ পৰা খাইছো গাঁৱৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ কৃতজ্ঞতা শুভেচ্ছা জ্ঞাপন কৰিছো। আমি এইবাৰ 2019 বৰ্ষত ধেমাজিত আমি ধেমাজি নগৰৰ মাজমজিয়াত থকা এখন গাঁও য'ত নেকি পুৰণি মিচিং গাঁও বুলি কয়, সেই গাঁৱত মোটামুটিকৈ আমাৰ 90 ঘৰ আছে, মানে 90 ঘৰ জখলা আছে। গতিকে সেই 90 ঘৰ জখলাই প্ৰত্যেকটো পৰিয়ালে 10 টকাকৈ আৰু চাউল মুঠি এমুঠি দি আপং মানে বনাই আমি আজি মুকলি পথাৰত আমি আলি আলি গাঁও অনুষ্ঠিত কৰিছো। এই আলি আলি গাঁৱত আমাৰ জ্যেষ্ঠসকল আছিলে প্ৰাক্তন ডেকা বুঢ়া, তেখেতক আমি আজি আমি লিগত বুলি কয় যে নেকি ইষ্ট দেৱতাৰ মানে আমি মিচিঙত কয় চেদি মল বা দনি পল আমি ইয়াতে মানে অৰ্পণাণ্ড কৰো। আৰু এইখনতে আজি মিচিং সমাজৰ যিমান মানে কৃষিজীৱীসকলৰ উন্নতিৰ কাৰণে ইয়াতে আমি আশীৰ্বাদ বিচাৰো। আৰু ইয়াতে আমাৰ মূলতে কবলৈ গলে গাঁৱত আমাৰ সকলো মানে একতা, এই কাইচুক গাঁৱৰ মানুহে যথেষ্ট একতা বান্ধোনেৰে তুলি আছে। ইয়াত কোনো ভেদাভেদ নাই, কাৰো লগত সৰু ডাঙৰ কথা নাই, ডেকা গাভৰু সকলোৱে একেলগে নাচে, একেলগে থাকে, একেলগে গান গায়, একেলগে মানে সকলোৱে মানে ফূৰ্তি ফাৰ্তা কৰে। ইয়াৰ এটা বৈশিষ্ট্য হৈছে যে ধেমাজি জিলাৰ ভিতৰত কাইচুক গাঁও আটাইতকৈ পুৰণি গাঁও, মিচিং গাঁও। ইয়াৰ মানুহে সকলো মিচিং অনামিচিং লগত একেলগে মিলি থাকে। আমাৰ গাঁৱৰ মানুহে অনামিচিঙৰ লগতো বিয়া হৈছে, অনামিচিঙৰ পৰা আমাৰ গাঁৱলৈ বিয়া হৈছে। এই হেতুকে আজি শলাগ দিছো, আমি নিজকে মিচিং বুলি কবলৈ যোৱা নাই, ধেমাজিবাসী তথা অসমবাসী সকলো মিচিং অনামিচিং সকলোৱে আমাৰ আপোন, ইয়াত কোনো ভেদাভেদ নাই। এখন মই এটা কৃতজ্ঞতাৰে জ্ঞাপন কৰিব বিচাৰিছো। এইবোৰ যিসকল শিল্পী আছে ইয়াত প্ৰতিজন প্ৰতিভা সম্পন্ন, আমাৰ ইয়াত আছে ঢুলীয়া আছে 3 জন আছে, শিল্পী আছে 3 জন আছে, আৰু যিসকল মানে মাতৃ বুলি কয় আমি আমাৰ মিচিঙত কয় আনে অপে বুলি কয়, এই আনে অপলে যথেষ্ট উদ্যম, ইহঁতে গীতৰ পৰা আদি কৰি নাচৰ পৰা আদি কৰি যথেষ্ট সবল নেতৃত্ব বহন কৰিছে। আৰু ছোৱালী বোলে ৰাতিপুৱাৰ পৰা তেখেতসকলে একদম আধা কুদা কুদিছে, মাটিমাহ ফিচাই পিচিছে, ধনিয়া সিচাই ধনিয়া পিটিকা মৰাই মাৰিছে, সেইমতে আমাৰ চব্জি গোটেই বনাইছে। এতিয়া আমি তৰাপাতেৰে আমি এই কি বুলি বৰা চাউলে আমি বনাইছো, আৰু লচান মানে লচান গুড়ি মাছ আৰু শুকান গুড়ি মাছেৰে আমি এতিয়া সেই শুকান জলকীয়া গুড়িৰ লগত আমি লগাই পিনে এটা জুতিৰে এসাঁজ খাম। এইখিনি আমি সমজ যোৱাৰ বাবে আমি আয়োজন কৰিছো। আমাৰ ছাইমন আছে, বগামন আছে, আৰু আজি এই চেগতে ধেমাজিবাসী সকলো মিচিং অনামিচিঙক আমি আন্তৰিকতা আৰু গুণক জ্ঞাপন কৰিছো। আলি আলি গাম জয়, আলি আলি গাম, আলি আলি গাম, কাইচুক গাম, আলি আলি গাম তুৰিয়া দেপা, কালিচুক আলি আলি গাম তুৰিয়া দেপা, কালিচুক আলি আলি গাম তুৰিয়া দেপা। Thank you.
Thank you.